নমস্কার, বেদিক এস্ট্রোলজি আসামৰ সকলো বন্ধু বান্ধৱীলৈকে মোৰ আন্তৰিক অভিনন্দন জ্ঞাপন কৰিলোঁ। লগতে নৱবৰ্ষ 2024-25ৰ আন্তৰিক শুভেচ্ছা থাকিলে আপোনালোকলৈ, আৰু এই বৰ্ষটো হৈ উঠক আপোনালোকৰ কাৰণে এক সাফল্যময় বৰ্ষ হিচাপে। আৰু আজি মই আলোচনা কৰিবলৈ ওলাইছোঁ মকৰ ৰাশি, কুম্ভ ৰাশি আৰু মীন ৰাশিৰ অসমীয়া ৰাশিফল 2024-25ৰ। প্ৰথমে আহোঁ আমি মকৰ ৰাশি। মকৰ ৰাশিৰ জাতক জাতিকাসকলৰ ক্ষেত্ৰত দ্বিতীয়ত মংগল আৰু শনি, তৃতীয়ত বুধ ৰাহু শুক্ৰ, চতুৰ্থত ৰবি গুৰু, ষষ্ঠত চন্দ্ৰ আৰু নৱম স্থানত কেতু অৱস্থান কৰি মকৰ ৰাশিৰ জাতকৰ শাৰীৰিক ক্ষেত্ৰত উন্নত কৰি বিদ্যা বুদ্ধি কৰ্মপ্ৰাপ্তিৰ ব্যৱসায় বাণিজ্যত সুফল লাভ হ'ব। বিবাহৰ নতুন যোগাযোগ আৰু ভাগ্যৰ উত্থান পতন আদিৰ সংকেত সূচাইছে। ৰাশিপতি শনি দ্বিতীয় স্বগৃহী হৈ অৱস্থান কৰি বছৰৰ শেষলৈকে শুভফল প্ৰদান কৰাত শাৰীৰিকত উন্নত হ'ব। অৱশ্যে আৰম্ভণিতে শনি আৰু মংগল যুক্ত হৈ অৱস্থান কৰাত কিছু অস্ত্ৰোপচাৰৰ যোগ দেখা যায়। ৰক্তদূষিত কষ্ট, পিত্তৰোগ, শৌচ, দন্তপীড়া, হিমগ্ল'বিন কমি যোৱা আদিৰ প্ৰভাৱ পৰিব পাৰে আৰু ভূমি সম্পত্তিৰ খেলিমেলি, কাজিয়াৰ সৃষ্টি, সন্মানহানিও হ'ব পাৰে। বহাগ মাহত চন্দ্ৰ ষষ্ঠত অৱস্থান কৰি শাৰীৰিকত শ্লেষ্মা কষ্ট আৰু হাঁপানী আদি ৰোগত ভোগা দেখা যায়। শনি ধনাধিপতি হিচাপে ধন স্থানত স্বগৃহী হোৱাত আৰ্থিক আগমনৰ যোগ, পুৰণি পাবলগীয়া ধন হাতলৈ আহিব, যান বাহন লাভৰ যোগ ঘটাব আৰু সন্মান লাভ, মামলা মকৰ্দমাত জয়ী, আত্মীয়ৰ দ্বাৰা আদৰ লাভ আৰু সম্পদ বৃদ্ধিৰ যোগো ঘটিব পাৰে। অত্যাধিক ব্যয় বৃদ্ধি হৈ অৰ্থভাৱৰ সৃষ্টি হ'ব পাৰে। বহাগ মাহত তৃতীয়ত শুক্ৰ তুংগী হৈ অৱস্থান হোৱাত ভাতৃ কিম্বা ভগ্নীৰ সৈতে স্থানীয় ব্যক্তিৰ সহানুভূতি লাভ, সামাজিক কাম কাজৰ জৰিয়তে নিজকে প্ৰতিষ্ঠিত কৰিবলৈ সক্ষম হ'ব। অৱশ্যে তৃতীয়ত ৰাহু বহাগ মাহৰ পৰা চ'ত মাহলৈ অৱস্থান কৰি ভাতৃৰ সৈতে কিছু মত বিৰোধৰ যোগো দেখা গৈছে। আৰম্ভণিতে চতুৰ্থত ৰবি তুংগী আৰু শুক্ৰ আৰু গুৰু অৱস্থান কৰাত প্ৰাথমিক বিদ্যাৰ্থীৰ বিদ্যালাভৰ যোগ উন্নত হোৱাৰ লগতে বন্ধুৰ দ্বাৰা সহায় সহানুভূতি লাভৰো যোগ উন্নত হৈছে। প্ৰেম প্ৰণয়ত উৎসাহ বৃদ্ধি, আনন্দ লাভ, নৱবন্ধু লাভৰ যোগো দেখা গৈছে। আৰু লগতে পঞ্চমপতি শুক্ৰ তৃতীয়ত তুংগী হৈ অৱস্থান কৰাত বহাগ মাহত উচ্চ শিক্ষাৰ্থীৰ বিদ্যালাভত সহায়ক হ'ব আৰু বিদ্যালাভৰ বাবে বিদেশত যোৱাৰ যোগাযোগো চলিব পাৰে। জেঠ মাহৰ পৰা গুৰু পঞ্চমত অৱস্থান কৰি বছৰৰ শেষলৈকে বিদ্যাৰ্থীৰ শুভ শুভ ফলাফল লাভ কৰিব। আৰু ৰাশি অনুযায়ী গুৰু অশুভ যদিও ব্যক্তিগত ৰাশি চক্ৰ গুৰু শুভ স্থানত অৱস্থান কৰা ব্যক্তিৰ কাৰিকৰী বিভাগৰ বিদ্যা, কলা বিভাগৰ বিদ্যাত পাৰদৰ্শী দেখুৱাবলৈ সক্ষম হ'ব। শুক্ৰ গ্ৰহ কৰ্মস্থানৰ অধিপতি হিচাপে বছৰৰ আৰম্ভণিতে তুংগী হৈ অৱস্থান কৰাত নিবনুৱাৰ কৰ্মলাভৰ যোগ প্ৰবল দেখা যায়। অৱশ্যে আহাৰ, ভাদ, আহিন আৰু আঘোণ মাহত ইয়াৰ শুভ প্ৰভাৱ কিছু কম হ'ব। কাতি মাহত বুধাদিত্য যোগেৰে সৃষ্টি হৈ কৰ্মস্থানত অৱস্থান কৰাত চৰকাৰী চাকৰি লাভৰ যোগ বাঢ়িব। কাৰিকৰী বিভাগ, বেংক, জীৱন বীমা আদিত কৰ্মসংস্থাপনৰ সংযোগ দেখা যায়। গতিকে এই বছৰৰ গ্ৰহৰ সন্নিৱেশ অনুযায়ী সাময়িক দিশত উন্নতিৰ সুযোগ আহিব আৰু মাজে মাজে কিছু সমস্যা নথকাও নহয়। পাৰিবাৰিক ক্ষেত্ৰত অনাকাংক্ষে সমস্যা মুক্তিৰ আশা দেখা যায়। ভাতৃভক্তিৰ উন্নতিৰো সম্ভাৱনা দেখা যায় আৰু বহুদিনৰ কোনো আশা পূৰণৰ সুযোগ আহিব পাৰে। শিক্ষা ক্ষেত্ৰত আশানুৰূপ উন্নতি, উচ্চ শিক্ষাৰ শিক্ষাৰ্থীসকলৰ ক্ষেত্ৰত উন্নতিৰ সুযোগ আহিব, গৱেষণাৰ লগত জড়িতসকলৰ ক্ষেত্ৰত উন্নতিৰ যোগ, বাণিজ্য কলা বিভাগৰ শিক্ষাৰ্থীসকলৰ ক্ষেত্ৰত শুভফল আশা কৰা যায় আৰু পাৰিপাৰ্শ্বিক ক্ষেত্ৰত প্ৰভাৱ বৃদ্ধি, দাম্পত্যত যথেষ্ট শুভফলপ্ৰদ, অবিবাহিতসকলৰ ক্ষেত্ৰত বিবাহৰ যোগ প্ৰবল। অৱশ্যে প্ৰেম বিবাহৰ যোগ আছে, সন্তানৰ উন্নতিৰ কাৰণে সুযোগ আহিব আৰু বিশেষত তেওঁলোকৰ কৰ্ম লাভৰ সম্ভাৱনাও দেখা যায়। কৰ্মক্ষেত্ৰত সমস্যা দূৰ হ'ব, একাধিক ভ্ৰমণৰ সুযোগ আহিব। মকৰ ৰাশিৰ জাতক জাতিকাসকলৰ এই বছৰটো স্বাস্থ্য কেনে যাব চাওঁ আহকচোন। শাৰীৰিক ক্ষেত্ৰত আশানুৰূপ শুভফল লাভ, পুৰণি ৰোগ মুক্তিৰ সম্ভাৱনা, চলা ফুৰাত অলপ সতৰ্ক থাকিব কাৰণ একাধিকবাৰ সৰু সৰু আঘাতৰ যোগ দেখা যায়। চাকৰি সম্পত্তিৰ ক্ষেত্ৰত কেনে হ'ব আপোনাৰ বৰ্ষটো চাওঁ আহকচোন। সম্পত্তি সংক্ৰান্তীয় ক্ষেত্ৰত শুভফল লাভ হ'ব, পুৰণি সম্পত্তি সংক্ৰান্তৰ ক্ষেত্ৰত বিপক্ষীয় মীমাংসা হ'ব পাৰে। আৰু যদি সম্পত্তিৰ লগত জড়িত অংশীদাৰীসকলৰ লগত সম্পৰ্কৰ উন্নতি নাছিলে, আজি উন্নতি হ'ব আৰু নতুন সম্পত্তি ক্ৰয়ত লাভৱান হ'ব পাৰিব।
উত্তরাধিকারী সৎসূত্রে সম্পত্তি লাভর যোগও দেখা যায়। চাকরিয়াল সকলের ক্ষেত্রে উন্নতির যোগ, উচ্চ কর্তৃপক্ষের সুদৃষ্টিত পদোন্নতিরও যোগ দেখা যায়। কর্মপ্রত্যাশী সকলের ক্ষেত্রে কর্মলাভ, ব্যবসায়ের লগত জড়িত সকলে উন্নতির পথ দেখিব। নতুন ব্যবসায়ী সঙ্গীর পৰা লাভবানও হব পাৰিব। যৌথ ব্যৱসায়ত থকা সকলে অংশীদারী সকলের মাজত সু সম্পর্ক আহিব। আমদানি রপ্তানির ক্ষেত্রে ব্যবসায়ী সকলের আশানুরূপ লাভবান হব পাৰিব। আর বিভিন্ন কর্মের ক্ষেত্রে জড়িত ব্যক্তি সকলের সাময়িক কিছু সমস্যা থাকলেও উন্নতির সুযোগ আহিব আর ভ্রমণেরও সুযোগ আহিব। এটা চাওক ধন ভাব, আর্থিক ক্ষেত্রে সুফল লাভের আশা, পুরনি ধন ঘুরাই পয়ার সুযোগ আহিব, আয় ব্যয়ের সন্তুলতা থাকিব আর সঞ্চয় বৃদ্ধি হব। গতি মকর রাশির জাতক জাতিকা সকলের ক্ষেত্রে এই বছর দেখা গেছে যে কেতু আর মঙ্গল গ্রহর অশুভ প্রভাব বেশিক। গতি ইয়ার প্রতিকার হিসাবে প্রতি শনিবারে শ্রী শনি চালিসা আবৃত্তি করক বা হনুমান চালিসা আবৃত্তি করক বা শনিবারে ব্রত পালন করক, পড়া কলপ চেনি আর আটা খাবলে দিয়ক, আর পূজার সামগ্রী যত বেছে তাতে আপনাদের বামনাতির মূল আর শেতবেরালার মূল পাব। এই শেতবেরালার বামনাতির মূল যদি আপনাদের কঁকালত ধারণ করে তেনেহলে অশুভ গ্রহর অশুভ শক্তি যথেষ্ট কমে যাব। এতিয়া লৈ আহিছো আপনাদের কুম্ভ রাশির অসমীয়া রাশিফল 2024 আর 25। বছরের আরম্ভণিতেই রাশির দ্বিতীয় স্থানত মঙ্গল আর শনি, বুধ শুক্র রাহু তৃতীয়ত, রবি বৃহস্পতি পঞ্চম স্থানত, চন্দ্র আর অষ্টমত কেতু প্রদান করে শুভ শুভাফল প্রদান করেছে। আর রাশিপতি শনি স্বগৃহী হয়ে অবস্থান করে বছরের আরম্ভণিরপরা শেষলেকে শারীরিকত শুভ প্রভাব বিস্তার করেছে। শনির প্রভাবে পুরনি অসুখেরপরা পরিত্রাণ পাত, উন্নত চিকিৎসা লাভের যোগ্যতার ফলত মানসিক উন্নতি লাভ হব। ঘরত শুভকর্ম, অর্থ সম্পদ বৃদ্ধি, যান বাহন ক্রয়ের যোগ চলিব। শনির প্রভাবে আত্মীয়র সঙ্গে মিলাপ্রীতি বাড়িব, সহায় সহযোগিতা লাভ সন্মান লাভের যোগ চলিব। অবশ্যই বহাগ মাহত রাখি মঙ্গল যুক্ত হওয়াত শরীরত রক্তদূষিত কষ্ট বা শৌচ দন্তপীড়া পিত্তরোগ আকস্মিক দুর্ঘটনার যোগ অস্ত্র অগ্নি যান বাহন ভয়াদির প্রভাব পড়িব পারে। অষ্টমত কেতুর অবস্থানে বছরের আরম্ভণিরপরা শেষলেকে শারীরিকত চর্মরোগ, কফ সর্দির রোগ, অ্যালার্জি, আকস্মিক দুর্ঘটনার যোগ, পেটর অসুখ, আঘাত কষ্ট আদির প্রভাব পড়িব পারে। বহাগ মাহত দ্বিতীয়ত শুক্র টুঙ্গী হয়ে অবস্থান করাত অর্থ সম্পদ বৃদ্ধির যোগ দেখা যায় আর বন্ধুর দ্বারা সহায় আদি লাভ, যদিও বুধ নিঃস্থ অবস্থান করাত অপ্রত্যাশিত ব্যয় বৃদ্ধি পাব। বহাগ মাহত রবি টুঙ্গী হয়ে দ্বিতীয়ত অবস্থান করাত ভাতৃ ভগ্নী কিংবা ভাতৃস্থানীয় ব্যক্তির দ্বারা সহায় সহানুভূতির লাভের কল্পনা করব পারি। অবশ্যই ভাব রাশির গুরুর অবস্থানে ভুল বুঝাবুঝি হয়ে কিছু মনোমালিন্যর সৃষ্টি হওয়ারও দেখা যায়। চতুর্থপতি শুক্র টুঙ্গী হয়ে অবস্থান হওয়াত বহাগ মাহত প্রাথমিক বিদ্যার্থীর বিদ্যাত সুফল লাভ করব, উন্নত মানের বিদ্যা লাভের সুযোগ পাব, বিকাশ ঘটিব। উচ্চ শিক্ষার অধিপতি বহাগ মাহত দ্বিতীয়ত নিঃস্থ হয়ে উচ্চ শিক্ষার্থীর কিছু উলট পালট হব পারে, যদিও জেঠ মাহরপরা ইয়ার অশুভত্ব নাইকিয়া হয়ে বিদ্যাত সুফল লাভ করব। কারিকরী বিদ্যা, বিজ্ঞান প্রযুক্তিবিদ্যাত উন্নতি, বাণিজ্যিক বিভাগের বিদ্যা আদিত সুনাম কঢ়িয়াই আনিবর সক্ষম হব। মঙ্গলের অশুভ প্রভাবে প্রাথমিক বিদ্যালয়ের উচ্চ শিক্ষার্থীর বিদ্যাত কিছু বিঘ্নিত হব পারে। শাওন ভাদ মাহত প্রাথমিক বিদ্যা আর আহিন কাতি মাহত আর চত মাহত উচ্চ শিক্ষার্থী সকলের ফল লাভত বাধার যোগ দেখা যায়। মঙ্গল গ্রহ কর্মর অধিপতি হিসাবে আরম্ভণিতেই রাখি অবস্থান হওয়াত কর্মপ্রত্যাশীর কর্মলাভত বাধা, কিন্তু যোগাযোগত খেলিমেলির সৃষ্টি হব পারে। নিবনার কর্মলাভর যোগ উন্নত করে তুলব আর আঘুণ মাহরপরা মাঘ মাহর ভিতর মঙ্গল নিঃস্থ হয়ে ষষ্ঠত অবস্থান করাত কর্মক্ষেত্র পুনের বিশৃঙ্খলতায় দেখা দিব পারে। কর্ম ব্যস্ততা বৃদ্ধি, শত্রু বৃদ্ধি, পদোন্নতিত বাধার লগতে অর্থ ক্ষতি হব পারে। সপ্তমপতি রবি বহাগ মাহত টুঙ্গি হয়ে অবস্থান করাত ব্যবসায় বাণিজ্য উন্নতি, আয় লাভ, ব্যবসায়ের সম্প্রসারিত হব পারে। অংশীদারী ব্যবসায়ত অংশীদারের সঙ্গে মিলাপ্রীতি বাড়িব। জেঠ মাহরপরা কিছু অশুভ প্রভাব কম হব পারে, যদিও শাওন ভাদ আর আঘন পুহ মাঘ মাহত ইয়ার পুনরাবৃত্তি ঘটিব পারে। কুম্ভ রাশির জাতক জাতিকা সকলের ক্ষেত্রে মঙ্গলের অশুভ প্রভাব আর দ্বিতীয়ত রাহু আর অষ্টমত কেতুয়ে শারীরিক মানসিক আর্থিক দিকত কিছু প্রভাব বিস্তার করা দেখা গেছে এই বছরটো।
গতিকে দেখা গ'ল যে বছৰটোৰ গ্ৰহৰ সন্নিৱেশ অনুযায়ী পাৰিবাৰিক সমস্যা বৃদ্ধিৰ যোগ দেখা গৈছে। পিতৃ মাতৃৰ স্বাস্থ্যৰ ক্ষেত্ৰত সমস্যা আহিব পাৰে, আত্মীয়ৰ সহযোগিতা বৃদ্ধি হ'ব, পাৰিপাৰ্শ্বিক ক্ষেত্ৰত প্ৰভাৱ বৃদ্ধিৰ সম্ভাৱনা, ভাতৃ ভগ্নীৰ লগত সম্পৰ্কৰ উন্নতি, দীৰ্ঘদিনীয়া আশা পূৰণৰ যোগ, শিক্ষাৰ ক্ষেত্ৰত মাজে মাজে আশা অনুৰূপ ফলৰ লাভৰ ক্ষেত্ৰত বাধা আহিব পাৰে, শাৰীৰিক সমস্যাৰ কাৰণে শিক্ষাৰ ক্ষেত্ৰত কিছু বাধাৰ যোগ আহিব, উচ্চ শিক্ষাৰ আশা অনুৰূপ ফল লাভত বাধাৰ সম্ভাৱনা দেখা গৈছে, দাম্পত্যৰ ক্ষেত্ৰত জটিলতাৰ সম্ভাৱনাৰ যোগ কিন্তু সাময়িকভাৱেহে, অবিবাহিতসকলৰ ক্ষেত্ৰত বিবাহত বাধা দেখা গৈছে, অৱশ্যে প্ৰেম বিবাহৰ যোগ আছে, সন্তানৰ ক্ষেত্ৰত আশানুৰূপ উন্নতিৰ সম্ভাৱনা, আৰ্থিক ক্ষেত্ৰত উন্নতিৰ যোগ থাকিলেও মাজে মাজে অযথা অতিৰিক্ত ব্যয়ৰ সন্মুখীন হ'ব পাৰে, বাসস্থান সংক্ৰান্তীয় সমস্যা বৃদ্ধি হ'ব পাৰে। এতিয়া চাওঁ হওক আপোনালোকৰ স্বাস্থ্য কেনে হ'ব এই বছৰটো। এই বছৰ শাৰীৰিক দিশত যথেষ্ট শুভ নহয়, পুৰণি ৰোগৰ বৃদ্ধিৰ সম্ভাৱনা, মুখৰ কোনো ৰোগত কষ্ট পোৱা দেখা যায়, অতিৰিক্ত অনিয়মৰ কাৰণে একাধিকবাৰ আপোনালোকৰ ৰোগাগ্ৰস্ত হোৱা দেখা যায়। সম্পত্তি আৰু চাকৰি ক্ষেত্ৰত কেনে হ'ব এই বছৰটো, পুৰণি সম্পত্তি সংক্ৰান্তীয় সমস্যা বৃদ্ধিৰ যোগ দেখা গৈছে, নতুন সম্পত্তি ক্ৰয়ৰ ক্ষেত্ৰত লোকচানৰ সম্ভাৱনা আৰু উত্তৰাধিকাৰ সূত্ৰে সম্পত্তি লাভৰ যোগ দেখা যায়। চাকৰিয়ালসকলৰ ক্ষেত্ৰত একাধিকবাৰ সমস্যাৰ সন্মুখীন হ'ব পাৰে আৰু নতুন চাকৰি প্ৰত্যাশীসকলৰ ক্ষেত্ৰত বাধা আহিব পাৰে। তথাপি বিদেশত চাকৰিৰ সুযোগো দেখা যায়। চাকৰিয়ালসকলৰ ক্ষেত্ৰত উচ্চ কৰ্তৃপক্ষৰ পৰা সুদৃষ্টিৰ অভাৱ হ'ব। ব্যৱসায়ৰ ক্ষেত্ৰত আশানুৰূপ সুযোগ আহিব কিন্তু মাজে মাজে প্ৰবল বাধাৰ সন্মুখীনো যোগ দেখা যায়। যৌথ ব্যৱসায়ীসকলৰ মাজত সম্পৰ্কৰ অভাৱ আহিব। ব্যৱসায়ৰ ক্ষেত্ৰত নতুন অংশীদাৰীসকলৰ ক্ষেত্ৰত কিছু সাৱধান হওক। আৰু এতিয়া চাওক আপোনালোকৰ আৰ্থিক অৱস্থা কেনে হ'ব। আৰ্থিক ক্ষেত্ৰত উন্নতিৰ সুযোগ আহিব, তথাপি অতিৰিক্ত ব্যয় চিন্তাৰ কাৰণ হ'ব পাৰে, পুৰণি পাবলগীয়া ধন ঘূৰাই পোৱাত বাধা আহিব পাৰে, লেনদেনৰ সাৱধান হ'ব। আৰু প্ৰতিকাৰ হিচাপে আপোনালোকে বামনাটিৰ মূল আৰু শ্বেতচন্দনৰ মূল আনি আপোনালোকে কঁকালত আৰু প্ৰত্যেক দিনাই পাৰিলে গধূলি সময়ত শনিদেৱৰ বীজ মন্ত্ৰ ওম সোম শনিশ্বৰায় নমঃ এইটো 108 বাৰ আপোনালোকে জপ কৰক আৰু মাটিমাহৰ প্ৰসাদ বনাই শনিবাৰে দুখীয়াৰ মাজত যদি বিতৰণ কৰিব পাৰে এইটো এটা সুন্দৰ উপায়। শনিবাৰে হনুমান চালিচা আবৃত্তি কৰক। এতিয়া আপোনালোকলৈ লৈ আহিছোঁ মীন ৰাশিৰ অসমীয়া ৰাশিফল 2024 আৰু 2025। বছৰৰ আৰম্ভণিতেই মীন ৰাশিতেই বুধ শুক্ৰ আৰু ৰাহু, দ্বিতীয়ত ৰবি বৃহস্পতি, চতুৰ্থত চন্দ্ৰ, সপ্তমত কেতু আৰু দ্বাদশত মংগল শনিয়ে অৱস্থান কৰিছে। ৰাশিত বুধ ৰাহু নিশ্চষ্ট হৈ অৱস্থান কৰি বহাগ মাহত শাৰীৰিকত গাৰ বিষ, গাঁঠিৰ বিষ, স্নায়ৱিক দুৰ্বলতা, মানসিক উদ্বিগ্নতা আৰু স্মৃতিশক্তি লোপ পোৱাত অৰ্থ ব্যয় শত্ৰুৰ বুধ বৃদ্ধিৰ যোগ চলিব। অৱশ্যে ভাৱ ৰাশিত শুক্ৰ টুংগী হৈ অৱস্থান কৰাত অশুভত্ব কিছু হ্ৰাস পাব যদিও দ্বাদশষ্ঠ মংগল শনিৰ প্ৰভাৱে অস্ত্ৰ অগ্নি যান বাহন ভয় ৰক্তদূষিত কষ্ট শৌচ দন্তপীড়া গাৰ বিষ আদিৰ ক্ষেত্ৰত কিছু কষ্ট ভোগ কৰিবলগীয়া হ'ব পাৰে। ৰাশিৰ সপ্তমত কেতু আৰু ৰাশিতেই ৰাহু আৰম্ভণিৰ পৰা শেষলৈকে থাকি আকস্মিক দুৰ্ঘটনা এলাভাৱ উত্থান পতন আদিৰ সৃষ্টি কৰিব পাৰে। ৰাশিপতি গুৰু শুভ যদিও জেঠ মাহৰ পৰা বছৰৰ শেষলৈকে তৃতীয়ত অৱস্থান কৰাত হৃদজনিত ৰোগৰ আকাংক্ষা কৰিব পাৰি আৰু লিভাৰজনিত ৰোগতো কিছু কষ্ট পোৱা দেখা যায়। ধনাধিপতি মংগলৰ আৰম্ভণিতে দ্বাদশত অৱস্থান কৰাত ধনাগমনৰ যোগ দুৰ্বল হোৱাৰ বিপৰীতে ব্যয় বৃদ্ধি হ'ব। আহাৰ মাহৰ পৰা মংগলৰ শুভ প্ৰভাৱে অৰ্থাগমনৰ যোগ উন্নত কৰাৰ লগতে সম্পদ বৃদ্ধিৰ যোগ ঘটিব। গৃহভূমি লাভৰ যোগো প্ৰবল হ'ব। আত্মীয়ৰ দ্বাৰা আদৰ সন্মান লাভ মিলাপ্ৰীতিত বাঢ়িব। কাতি মাহৰ পৰা মাঘ মাহলৈকে কিছু অশুভ প্ৰভাৱ যদিও পুৰণি পাবলগীয়া ধন ঘূৰাই পাব, সন্মান লাভ পাৰিবাৰিক উন্নতিৰ যোগো ঘটিব আৰু চতুৰ্থপতি বুধ আৰম্ভণিতে ৰাশিত নিশ্চষ্ট হৈ অৱস্থান কৰাত প্ৰাথমিক বিদ্যাৰ্থীৰ বিদ্যালাভত নানান সমস্যাই দেখা দিব পাৰে। শাৰীৰিক অসুস্থতাকে আদি কৰি বিভিন্ন কাৰণবশতঃ বিদ্যালাভত বাধাৰ যোগ আহিব। জেঠ মাহৰ পৰা বুধৰ শুভ প্ৰভাৱে বিদ্যা অৰ্জনত সহায়ক হ'ব যদিও আহিন কাতি আৰু চত মাহত বুধৰ অশুভ প্ৰভাৱ দেখা যায়। পঞ্চমপতি চন্দ্ৰ আৰম্ভণিতে চতুৰ্থত অৱস্থান কৰি আৰম্ভণিৰে পৰা উচ্চ শিক্ষাৰ্থীৰ বিদ্যালাভত সহায়ক হ'ব।
কৰ্মপতি গুৰু আৰম্ভণিতে ধনস্থানত আৰু জেঠ মাহৰ পৰা তৃতীয়ত অৱস্থান কৰি বছৰৰ শেষলৈকে কৰ্মপ্ৰাৰ্থীৰ কৰ্মলাভৰ যোগ উন্নত কৰিব। বিদ্যাৰ লগত জড়িত কৰ্ম, স্কুল কলেজৰ চাকৰি, কিতাপ কাগজৰ প্ৰকাশক আদিৰ ক্ষেত্ৰত যথেষ্ট উন্নতি লাভ হ'ব। কৰ্মস্থানত সন্মান লাভ, আৰ্থিক উন্নতি, শত্ৰুনাশ আদিৰ যোগ ঘটিব। গুৰুৰ প্ৰভাৱে কল কাৰখানা নিৰ্মাণ, ৰাস্তা ঘাট আদিৰ ক্ষেত্ৰতো যথেষ্ট সুফল লাভ হ'ব। আঘোণ, পুহ আৰু মাঘ মাহত কৰ্মস্থানত ৰবি শুক্ৰ বুধৰ অৱস্থানে নিবনুৱাৰ কৰ্মলাভত বিঘ্নিত হ'ব পাৰে। শত্ৰুৰ দ্বাৰা কৰ্মক্ষেত্ৰত অৰ্থব্যয় আৰু সন্মানহানি, পদোন্নতিটো বাধা দেখা যায়। আহাৰ মাহৰ পৰা আহিন মাহলৈকে ৰবি, বুধ, শুক্ৰ চতুৰ্থ, পঞ্চম, ষষ্ঠ, সপ্তমত একেলগে অৱস্থান কৰাত ৰবিৰ দ্বাৰা চকুৰ অসুখ, মূৰৰ বিষ, তাপজনিত কষ্ট, জ্বৰ আৰু জুইৰ পৰা ভয় থাকিব পাৰে। জেঠ মাহৰ পৰা বুধৰ শুভ প্ৰভাৱে ব্যৱসায়ত উন্নতি, ব্যৱসায় সম্প্ৰসাৰিত কৰি বুধৰ শুভ প্ৰভাৱে ব্যৱসায়ত উন্নতি কৰিব পাৰিব। অৱশ্যে সপ্তম স্থানতেই কেতু বছৰৰ আৰম্ভণিৰ পৰা শেষলৈকে অৱস্থান কৰি ব্যৱসায়ত আশানুৰূপ ফল লাভত বিঘ্নিতও কৰিব। লগতে বিবাহ আদি শুভ কৰ্মতো অশুভ প্ৰভাৱ পৰাৰ ফলত বিবাহৰ যোগাযোগত বাধা, বিবাহ সম্পন্ন খেলিমেলিৰ সৃষ্টি হ'ব। ইফালে মংগলৰ অশুভ প্ৰভাৱে বহাগ, জেঠ, আহিন, কাতি, ফাগুন, চ'ত মাহত দ্বাদশ ৰাশি চতুৰ্থত অৱস্থান কৰি বিবাহ বিচ্ছেদৰ যুগো চলিব। পাৰিপাৰ্শ্বিক অশান্তি, দাম্পত্যত কলহ বৃদ্ধিৰ যুগ আৰু পতি পত্নীৰ মাজত ভুল বুজাবুজি আদিৰ কাৰণে প্ৰেম প্ৰণয়ত অশান্তি হ'ব। বন্ধু বিচ্ছেদ আৰু প্ৰতাৰণা, অৰ্থব্যয়, সন্মানহানিৰো যোগ থাকিব। গতিকে দেখা গৈছে যে বছৰৰ আৰম্ভণিৰ পৰাই মীন ৰাশিত ৰাহুৰ প্ৰভাৱে শাৰীৰিকত প্ৰভাৱ পেলোৱাৰ লগতে আৰ্থিকতো অশুভ প্ৰভাৱ পেলাব। সপ্তমাষ্ট কেতুৰ দ্বাৰা বিবাহ প্ৰাৰ্থীৰ খেলিমেলি আৰু ব্যৱসায় বাণিজ্যত লোকচানৰ যোগ সূচিত কৰিছে। দ্বাদশত শনি দ্বাৰা শাৰীৰিকত অস্ত্ৰ, অগ্নি, যান বাহনৰ ভয় আৰু অৰ্থব্যয়, কোৰ্ট কাছাৰীৰ মকৰ্দমাৰ সমস্যা আৰু আয় হ্ৰাস কৰিছে। শাৰীৰিকভাৱে আপোনালোকৰ এই বছৰটো কেনে যাব? এই বছৰটো শাৰীৰিক দিশৰ ফালৰ পৰা সমস্যা থাকিলেও সুফল লাভৰ আশা দেখা যায়। পুৰণি দীৰ্ঘদিনীয়া ৰোগৰ ক্ষেত্ৰত মুক্তি লাভ কৰিব আৰু মাজে মাজে পেটৰ ৰোগ, কষ্ট আদিৰ সম্ভাৱনা থাকিব পাৰে। স্নায়ুক্ৰিয়াটো আপোনালোকৰ কষ্টৰ সম্ভাৱনা আছে। আৰু এই বছৰ চাকৰি, সম্পত্তিৰ ক্ষেত্ৰত আপোনালোকৰ বছৰটো কেনে যাব চাওঁ আহক। এই বছৰ সম্পত্তি সংক্ৰান্তৰ বিষয়ে কিছু সমস্যা থাকিব পাৰে। নতুন সম্পত্তি ক্ৰয়ত আপোনালোকে লাভৱান হোৱা দেখা যায় আৰু দীৰ্ঘদিনৰ সম্পত্তি সংক্ৰান্তীয় ক্ষেত্ৰত সমস্যাৰ সৃষ্টি হ'ব পাৰে। উত্তৰাধিকাৰী সূত্ৰে সম্পত্তি লাভৰ সম্ভাৱনাও দেখা যায় আৰু চাকৰিয়ালসকলৰ ক্ষেত্ৰত সমস্যা একেবাৰেই দূৰ হ'ব। ঊৰ্ধ্বতন কৰ্তৃপক্ষৰ সুনজৰত আপোনালোকৰ পদোন্নতি হোৱাৰো সম্ভাৱনা দেখা যায়। আৰু এতিয়া চাওঁ হওক আপোনালোকৰ ধন ভাৱ। এই বছৰ আৰ্থিক ক্ষেত্ৰত উন্নতিৰ সুযোগ আহিব। একাধিক সূত্ৰে অৰ্থলাভৰ সম্ভাৱনা দেখা যায় আৰু উত্তৰাধিকাৰ সূত্ৰে অৰ্থলাভৰো সম্ভাৱনা আছে। এই বছৰ আয় ব্যয়ৰ নিৰিখে সঞ্চয় বৃদ্ধিৰ সম্ভাৱনা প্ৰবল দেখা যায় আৰু গতিকে প্ৰতিকাৰ হিচাপে আপুনি বৃহস্পতিদেৱৰ বীজ মন্ত্ৰ জপ কৰক। ওম ব্ৰীম বৃহস্পতিয়ে নম 108 বাৰকৈ জপ কৰক আৰু বৃহস্পতিবাৰে মিঠা আৰু বামনাটিৰ মূল, চেতবেৰলাৰ মূল আপোনালোকে পূজাৰ সামগ্ৰী দোকানত পাব। এয়া কিনি আনি আপোনালোকে বহাগ মাহৰ 7 দিনৰ ভিতৰত কঁকালত ধাৰণ কৰক। অশুভ গ্ৰহৰ প্ৰতিকাৰৰ পৰা আপোনালোকে ৰক্ষা পাব। ধন্যবাদ।